ঠিক আছে এইগিটা হৈছে একদম ইম্পৰ্টেন্ট প্ৰপাৰ্টি এতিয়া তোমালোকৰ কিতাপত পোলাৰ কোঅৰ্ডিনেট সিস্টেমও বুজোৱা আছে সো পোলাৰ কোঅৰ্ডিনেট সিস্টেমটো কেনেকৈ বুজাও কেনেকৈ কৰিব পাৰি মই হেতু একদম সিম্পল কে মই কৈ দিছো so polar representation of complex numbers তোমালোকক মই অলৰেডি কলো যে এনেকুৱা যদি এটা প্লেন হয় এটো যদি কমপ্লেক্স প্লেন হয় আৰু এটো যদি কমপ্লেক্স নাম্বাৰ হয় তেতিয়া হলে এই ডিসটেন্সটো অলৰেডি মই কলো যে মডুলাস হয় এই কমপ্লেক্স নাম্বাৰটোৱে এইটো এটা এংগেল বনাইছে থিটা এংগেল যদি আমি ধৰি লওঁ এই এংগেলটো আৰু কমপ্লেক্স নাম্বাৰটো যদি আমি লওঁ যে x + i হয় সাপোজ ঠিক আছে তেতিয়া হলে এই কমপ্লেক্স নাম্বাৰটো z ক x আৰু y দি তো আমি গম পামেই যে কি হয় কমপ্লেক্স নাম্বাৰটো x আৰু y দিয়া থাকিলেতো আমি গম পামেই কিন্তু আমাক যদি মডুলাসটো আৰু এই থিটা এংগেলটো দিয়া থাকে এই গিটা এংগেলৰ পৰা আমি এটো উলিয়াব পাৰিম যে কমপ্লেক্স নাম্বাৰটো কি হয় সো এটো ইজি হ'বৰ কাৰণে মডুলাসটো মই r বুলি লৈ লৈছো r নোটেশনটো হয় ৰেডিয়াসৰ পৰা আহিছে একচুয়ালি সো এটো তুমি এটা সাৰ্কেল যদি বনোৱা এই গুটে নাম্বাৰটো এনেকে যদি সাৰ্কেল এটা বনাই দিয়া এংগেলটো তেতিয়া হলে r টো তোমাৰ হেৰি হ'ব ৰেডিয়াস হ'ব anyway so আমি যদি মডুলাসটো z বুলি লওঁ তেতিয়া হলে আমাক যদি এই p এটো দিয়া থাকে p মানে ধৰা r আৰু থিটা যদি দিয়া থাকে then we can find z এনেকে উলিয়াম এতিয়া চোৱা তোমালোকে অলৰেডি ট্ৰিগনোমেট্ৰি পঢ়িছা বা যদি নাই পঢ়া মই এজিউম কৰিব লাগিব যে ট্ৰিগনোমেট্ৰি পঢ়িছা কাৰণ মই এটো ট্ৰিগনোমেট্ৰি বুজাব নোৱাৰো সো x মানে কি x মানে হৈছে এটো যদি আমি পাৰপেন্ডিকুলাৰ বনাই লওঁ একন হল x আৰু একন হল y হয়নে সো x মানে হৈছে r cos থিটা তাৰমানে x divided by r equal to cos থিটা হয় ঠিক তেনেকে y হৈছে r sin থিটা তাৰমানে y divided by r হ'ব sin থিটা ঠিক আছে তাৰমানে তুমি এই r আৰু থিটা যদি জানা তেতিয়া হলে x টো উলিয়াব পাৰা আৰু ঠিক তেনেকে r আৰু থিটা জানিলে y উলিয়াব পাৰা তাৰমানে z টো হ'ব এতিয়া x + i y আছিল তো এতিয়া হ'ব আমাৰ r cos থিটা + i sin থিটা থিটাটো এই এংগেলটো এটো এংগেল থিটা ইয়াতে যোনটো এংগেল দিয়া আছে এই এংগেলটো থিটা এটো r টো এনেকে লৈ গলে cos থিটা + i sin থিটা r টো অলৰেডি আমি জানো যে মডুলাস অফ z আছিলে সৰি ইয়াতে কিন্তু এটা কন্ডিশন আছে যে থিটা ইজ লেস দেন 2π টো মানে পাই ৰেডিয়ান বুলি বুজোৱা হৈছে এতিয়া সো থিটা ইজ লেস দেন 2π এটো এটা কন্ডিশন আছে ঠিক আছে সো z যদি 0 নহয় if z is not equal to 0 then we can do this for any interval we can do this for any interval minus pi in between pi ঠিক আছে এটো ইন্টারভেলৰ কাৰণে আমি we can do this সোয়া এই গুটে সার্কেলটো যদি বনাও এই গুটে সার্কেলটো যদি বনাও তেতিয়া হলে এটো 2π হয় 2π ৰেডিয়ান হয় ঠিক আছে এখিনলৈকে পাই ৰেডিয়ান সো আমি এনেকে যদি ভাবো যে ইয়াৰ পৰা যদি কমপ্লেক্স নাম্বাৰটো স্টাৰ্ট হৈছে এটো -π যদি ধৰো ঠিক তেনেকে আমি এনেকে যদি এটা সার্কেল বনাও তেতিয়া হলে এটো 2π ৰেডিয়ান আমি কমপ্লিট কৰিছো সো -π ৰ পৰা এনেকে গৈ আমি যদি পাইত চেজ কৰো তেতিয়া হলে আমাৰ 2π ৰেডিয়ান বনোৱা হৈ যায় হেতুৱে হল এটো এই কন্ডিশনটো ঠিক আছে আমি এটো কি কওঁ যে we take this as the principal argument of z so a angle to theta angle to argument a theta angle to argument বুলি কয় আৰু এই theta angle to যদি a to a interval to থাকে -π ৰ পৰা π লৈকে তেতিয়া হলে এটো প্ৰিন্সিপাল আৰ্গুমেন্ট বুলি কোৱা হয় okay so এইখিনি তোমালোকে মনত ৰাখিব লাগিব
polar coordinate system or কাৰণে মই এতিয়া কেইটামান problem solve কৰিম বেলেগ বেলেগ ষ্টাইলত মই problem কিছুমান solve কৰো এটা মই simple এটা মই কৰি দেখাইছো convert into কেতিয়াবা এনেকুৱা ধৰণৰ problem থাকে যে question convert -16 divided by 1 plus I root 3 into polar form এটো কেনেকৈ কৰিবা so polar formৰ কাৰণে আমাক লাগিব ইয়াতে তোমাৰ x আৰু y তুমি জানা এতিয়ালৈকে গম নোপোৱা কিন্তু আমি x আৰু y যেনেকৈ এটো যে লৈছিলো ইয়াতে x আৰু y আমি ফৰ্মটো বনাই লম বনোৱাৰ পাছত আমি x = r cos θ আৰু y = r sin θ কৰি দিলে আমি পোলাৰ ফৰ্মটো পাই যাম সো ইয়াৰ সলিউশনটো কেনেকুৱা হ'ব সলিউশনটো হ'ব যে -16 divided by 1 plus I root 3 is equal to ইয়াতে আমি আকৌ ৰেশনালাইজ কৰিলম 1 minus I root 3 এটো তোমাৰ তেতিয়া আহিব 1 square minus I root 3 square হৈ যাব মই অলপ শর্টকাট কে কৰিছো তোমালোকে নিজে কৰি চাবা এটো যদি সলভ কৰা সলভ কৰিলে -4 plus I 4 root 3 পাবা ঠিক আছে let z equal to -1 plus 1 I root 3 equal to x plus iy এনেকে ধৰি লোৱা x plus iy যদি ধৰি লোৱা so x is equal to এতিয়া ইয়াত চোৱা -4 আৰু y is equal to 4 root 3 হয়নে so if the polar form of z is r cos theta plus I sin theta then r is equal to root over x square plus y square মানে এতিয়া root over x square plus y square যদি কৰা তেতিয়া হলে তোমালোকে 8 পাবা সলিউশন কৰিলে and x is equal to r cos theta equal to -4 তাৰ মানে r to already 8 পালা so x sorry তাৰ মানে 8 cos theta is equal to -4 ইয়াৰ পৰা আমি পাম যে cos theta is equal to -half তাৰ মানে ইয়াৰ পৰা পাম যে theta is equal to 2 pi by 3 এটো এনেকে pi minus pi by 3 কৰিছো so the polar form is 8 times cos 2 pi by 3 plus I sin 2 pi by 3 ঠিক আছে মানে এইটো কমপ্লেক্স নাম্বার আৰু এইটো কমপ্লেক্স নাম্বার একে জাস্ট আমি পোলার ফর্মত লিখিছো এটা ঠিক আছে এখিনি হৈছে মানে এইটো হৈছে মেথড টু কনভার্ট কমপ্লেক্স নাম্বারস এতিয়া একদম লাস্টৰ পাৰ্টটো আহিছো হেতু হৈছে একদম চ্যাপ্টাৰটো নাম আছিল কমপ্লেক্স নাম্বারস এন্ড কোয়াড্ৰেটিক ইকুয়েশনস সো মই অলৰেডি কৈছো যে কমপ্লেক্স নাম্বাৰ দৰকাৰ হ'ল কাৰণ এই ইকুয়েশনটো x² + 1 = 0 সলভ কৰিবলৈ দৰকাৰ হ'ল ইয়াৰ সলিউশনটো আছিল x = I - I ঠিক আছে সো তোমালোকে অলৰেডি কমপ্লেক্স কোয়াড্ৰেটিক ইকুয়েশন যেতিয়া পঢ়িছিলা তেতিয়া তোমালোকে এনেকুৱা ধৰণৰ এটা ফৰ্ম লৈছিলা ax² + bx + c = 0 ইয়াৰ তোমালোকে ডিসক্ৰিমিনেন্টটো লিখিছিলা equal to root over b square minus 4ac এতিয়া b square minus 4ac এটো যদি actually discriminant to root over না থাকে just b square minus 4ac হয় so a b square minus 4ac মানে discriminant greater than 0 হলে solution was real numbers হয় নাই আৰু d equal to 0 থাকিলে তোমালোকে পাইছিলা যে equal solutions মানে equal solutions বা roots এতিয়া কমপ্লেক্স নাম্বাৰৰ ঠাইত আমি d যদি less than 0 হয় তেতিয়া হলে solution are complex numbers অকল এটুৱে নতুনকৈ শিকিবলগীয়া কথা আছিল এই দুটেই কমপ্লেক্স নাম্বাৰ চ্যাপ্টাৰটো সো এতিয়া আমি কেনেকৈ এটো কিয় এটো হয় এটা एग्जांपल লওঁ সাপোজ আমি ললো সাপোজ b = যেনিবা 4 ললো ঠিক আছে আৰু a = 2 ললো আৰু c = 3 ললো তেতিয়া হলে ডিসক্ৰিমিনেন্টটো হ'ব 4² 16 - 4 * 6 এটো 24 হ'ল সো -8 সো মানে ডিসক্ৰিমিনেন্টটো less than 0 হ'ল সো ইকুয়েশনটো আছিল a ঠাইত 2x² plus 3x sorry plus 4x plus 3 = 0 এতিয়া এই ইকুয়েশনটোৰ সলিউশনটো কি হ'ব x is equal to -b মানে 4 plus minus root over discriminant so -8 divided by 4
2a. So এতিয়া এটো আমি -4 এতিয়া প্লাস মাইনাস এটো 8 টু স্কয়ার ৰুটৰ পৰা বাহিৰলৈ ললে 2√2 হ'ব আৰু -1 মানে I. So এটো কমপ্লেক্স ৰুটস পাই গলো এতিয়া একদম সিম্পল. So এটো -1 প্লাস মাইনাস √2/2i. So এই ইকুৱেশনটো এই ইকুৱেশনটো এই কোৱাড্ৰেটিক ইকুৱেশনটো ৰুট বিলাক এতিয়া কমপ্লেক্স নাম্বাৰছ হয়. এটোৱে জাস্ট জানিবলগীয়া কথা. নেক্সট এটা মেনশন কৰা আছে কিতাবত, হেতু হৈছে যে ফান্ডামেন্টাল থিওৰেম অফ এলজেব্ৰা. এটো প্রুফ নাই কিন্তু একদম সিম্পলি প্রুফ কৰিব পাৰি. এটো হৈছে যে a polynomial equation of degree d has d roots. তেনেকে কোৱাড্ৰেটিক ইকুৱেশনৰ ডিগ্ৰী হৈছে 2, তাৰ মানে সকলো কোৱাড্ৰেটিক ইকুৱেশনৰ দুটা ৰুট থাকিব. এটো হৈছে ফান্ডামেন্টাল থিওৰেম অফ এলজেব্ৰা. এটোৰ কাৰণে আমি So এটোৰ কাৰণে আমি কোৱাড্ৰেটিক ইকুৱেশনৰ দুটা ৰুট পাওঁ. ইয়াৰ প্ৰুফটো কৰিব পাৰি, একদম সিম্পলি এটা প্ৰুফ কৰিব পাৰো. So প্ৰুফটো কেনেকুৱা ধৰা তোমাৰ suppose let the equation be say pz equal to 0 no? Or let alpha be a root of pz. মানে কি হ'ব? This implies that pz is equal to z minus alpha times some qz plus r. Right? Yet r to 0 hobo. R will be 0 because z is already a root. Ekhini tomaloke ignore koribo para ha. This is not required for your syllabus. So yet so etu hol tomar r equal to 0 kenake paam ami p alpha equal to 0 hoy karon alpha is a root. So this implies that this z minus alpha is equal to 0. So tamane r is equal to 0. Etu ami palu prothom khetre. Etia ami induction use korim. Tomaloke mathematical induction pohise already. Induction on number of roots. Induction on degree. Induction on degree. ঠিক আছে, এটো ইন্ডাকশন কেনেকে ইউজ কৰিম? ইন্ডাকশনৰ কেছটো হৈছে যে pz যদি তাৰ ডিগ্ৰী d হয় তেতিয়া হলে qz ৰ ডিগ্ৰী d - 1 হ'ব, কাৰণ অলৰেডি আমি ডিগ্ৰী 1 ফেক্টৰ এটা আমি উলিয়ালো ইয়াতে z - 8. সো আমি এতিয়া ইন্ডাকশনটো কৰিম qz ত. সো qz ৰ ডিগ্ৰী pz তকে সৰু, তাৰ মানে qz ৰ যদি কাৰণে যদি এটো ট্ৰু হয় তেতিয়া হলে pz ৰ কাৰণে ট্ৰু হ'ব, কাৰণ pz ত এটা এক্সট্ৰা ৰুট আছে আলফা. সো এটো হৈছে মানে সিম্পল প্রুফ আৰু সিম্পল এটা প্রুফ. কিন্তু this is not required for মানে হাই সেকেন্ডারি. তোমালোকে জাস্ট ফান্ডামেন্টাল থিওৰেম অফ এলজেব্ৰা কি হয় এটো জানিলে হ'ল, প্রুফটো নকৰিলে হ'ব. এটো একদম এক্স্যাক্টলি পুরা ডিটেইলছৰ প্রুফ নহয়, প্রুফটো আৰু কিছুমান স্টেপ আছে যোনবিলাক মই কৰা নাই ইয়াতে. ওকে, আমি মোটামুটি গুটেই যোনখিনি কনসেপ্ট আছিল সেইখিনি আমি শিকিলো অলৰেডি. এতিয়া আমি দুটামান তোমালোকৰ দুটামান প্ৰবলেম আমি কৰি চাওঁ. প্ৰবলেমবোৰ কেনেকুৱা হ'ব? মই একদম সিম্পল কিছুমান প্ৰবলেম মই দেখাও, মানে সিম্পল ইন দা সেন্স যে হাই সেকেন্ডারি কিতাপখনত থকা বা পৰীক্ষাত আগতে অহা প্ৰবলেম. কেনেকুৱা ধৰণৰ প্ৰবলেম আহিব পাৰে? So express in the form a plus ib. Express in the form a plus ib. Number বিলাক কেনেকুৱা থাকিব তোমাৰ ধৰা অলৰেডি কিছুমান মই কৰিছোৱে. সো অলৰেডি তোমাৰ ধৰা I - 1 এটো আছিলে তোমালোকক মই অলৰেডি কৰাওতে নেটো পাইছিলো যে I divided by I square which is equal to -i. সো এটো a plus ib ফৰ্মত নাই. a plus ib ফৰ্মত হলে এটো 0 plus -1 I, তাৰ মানে a0 আৰু b-1. সো এটো হৈছে a plus ib ফৰ্ম. ঠিক আছে, এনেকুৱা ধৰণৰ প্ৰবলেম তোমালোকৰ থাকিব পাৰে. a plus ib ফৰ্মত দিবলৈ মাল্টিপ্লাই হৈ থাকিব দুটামান টাৰ্ম, সো হেতু a plus ib ফৰ্মত আনিব লাগে. তেনেকুৱা ধৰণৰ তোমালোকৰ প্ৰবলেম আহিব. আৰু কিছুমান তোমালোকৰ ধৰা ইকুৱেশন সলভ কৰিবলৈ আহিব পাৰে যে solve x² + x/√2 + 1 = 0.
এতিয়া এই ইকুৱেশ্যনটো সলিউশন কেনেকুৱা হ'ব ইয়াত তোমালোকে √2x + x + √2 = 0 নৰ্মেল কোৱাড্ৰেটিক ইকুৱেশ্যনৰ ফৰ্মুলাত বহাই দিয়া সো এটো √2 স্কয়াৰ মানে 2 হ'ল -4 টাইমছ √2 হ'ল ডিভাইডেড বাই 2 সো এনেকে ঠিক এটো ধৰণে মানে তোমালোকৰ সলিউশন বিলাক তোমালোকে কৰি যাব পাৰা হ'ব এয়া সো এটো কিয় কমপ্লেক্স নাম্বাৰ হয় কাৰণ এই যোনটো তোমাৰ ডিসক্ৰিমিনেন্টটো আছে ডিসক্ৰিমিনেন্ট যোনটো আছে এটো নেগেটিভ হয় কাৰণ 4 times √2 is already obviously greater than 2 no 4 লগত multiply হৈ আছে √2 to greater than 1 হয় সো এটো কমপ্লেক্স নাম্বাৰ হয় ইয়াতে আৰু জাস্ট কমপ্লেক্স নাম্বাৰ তোমালোকে কমপ্লেক্স নাম্বাৰ ফৰ্মত লিখি পেলাই এটো সলভ কৰিব পাৰা ঠিক তেনেকে তোমালোকৰ থাকিব যে ধৰা what is the modulus and argument of 1 plus I divided by 1 minus I equal এটো কি হ'ব এতিয়া এটো কেনেকৈ উলিয়াবা এটো প্ৰথমতে a plus ib ফৰ্মত লৈ যাব লাগিব সো 1 plus I divided by 1 minus I এটো হ'ব যে 1 plus I times 1 plus I divided by 1 plus I 1 minus I times 1 plus I এটো 1 plus I whole square মানে 1 square plus I square plus 2I divided by 1 square minus I square so এতিয়া I square মানে হল -1 তাৰ মানে এটো 2 হৈ যাব গুটেটো আৰু এটো 1 minus 1 cancel হৈ যাব so 1 minus 1 plus 2I divided by 2 এটো হ'ব ঠিক আছে so modulus তো আসলে কি modulus equal to say r equal to √1 square plus 0 square so a to 0 আৰু b to 1 তাৰ মানে 1 modulus so argument to কি হ'ব argument যদি theta হয় তেতিয়া হলে then we have 0 equal to r cos theta বা 1 equal to r sin theta so এইগিটা যদি সলভ কৰা তেতিয়া হলে পাবা যে theta equal to pi by 2 তেনেকে তোমালোকে সলভ কৰিব পাৰিবা এইবিলাক ঠিক আছে আৰু আহিব পাৰে যে if x plus iy is equal to a plus ib divided by a minus ib prove that x square plus y square equal to 1 এটো কেনেকৈ সলভ কৰিব এটো একদম সিম্পল সো x আৰু y কি হয় প্ৰথমতে উলিয়াই ললে হল সো ইয়াতে দিয়া আছে যে x plus iy equal to a plus ib by a minus ib এটো সলভ কৰোঁ আমি x আৰু y কাৰণে দুইটা সাইডে a plus ib দি মাল্টিপ্লাই কৰি দিও উপৰে তলে তেতিয়া ৰেশনালাইজ হৈ যাব গুটেটো ৰেশনালাইজ হৈ যোৱাৰ লগে লগে সলভ কৰিব পাৰিবা ib whole square plus 2 abi divided by a square minus ib whole square ইয়াৰ পৰা এটো এটা কমপ্লেক্স নাম্বাৰ হৈ গল square plus b square minus 2iab আৰু a square plus b square হয়তো ঠিক আছে তাৰ মানে এটো a square minus b square divided by a square plus b square plus I 2ab divided by a square plus b square এতিয়া আমি পালো so x is equal to a square minus b square divided by a square plus b square আৰু y to পালো 2ab divided by a square plus b square এতিয়া just x square plus y square to উলিয়াই দিলে হৈ গ'ল sorry so এতিয়া just x square plus y square to উলিয়াই দিলে হৈ গ'ল x square plus y square কেনেকৈ উলিয়াবা x to এটো বহাবা y to এটো বহাবা আৰু স্কয়াৰ কৰি প্লাস কৰি দিলে হৈ গ'ল so এটো হৈছে তোমাৰ মেথড সলভ কৰিবলৈ এনেকুৱা ধৰণৰ প্ৰবলেম বহুত আহিছে হাই সেকেন্ডাৰী আৰু কেনেকুৱা ধৰণৰ প্ৰবলেম কৰিব পাৰি বহুত এক্সাম্পল আছে প্ৰবলেমৰ সো মেবি মই এটো লেকচাৰ মই ইয়াতে শেষ কৰিম নেক্সট লেকচাৰটোত মই অকল প্ৰবলেম সলভিং কৰিম সো next lecture will be on problems just okay so thank you